আপোনালোকে চাই আছে পিএন নিউজ। আজি দেশৰ পাঁচখন ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ ভোট গণনা পুৱা 8 বজাৰ পৰা আৰম্ভ হৈছে। উত্তৰ প্ৰদেশ, উত্তৰাখণ্ড, পাঞ্জাব, গোৱা আৰু মণিপুৰ নিৰ্বাচনৰ ভোট গণনা। শেহতীয়া খবৰ অনুসৰি উত্তৰ প্ৰদেশৰ 403খন বিধানসভা আসনৰ ভিতৰত বিজেপিয়ে 273খনত অগ্ৰগতি লাভ কৰিছে। আজি দেশৰ পাঁচখন ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ ভোট গণনা পুৱা 8 বজাৰ পৰা আৰম্ভ হৈছে। উত্তৰ প্ৰদেশ, উত্তৰাখণ্ড, পাঞ্জাব, গোৱা আৰু মণিপুৰ নিৰ্বাচনৰ ভোট গণনা। শেহতীয়া খবৰ অনুসৰি উত্তৰ প্ৰদেশৰ 403খন বিধানসভা আসনৰ ভিতৰত বিজেপিয়ে 273খনত অগ্ৰগতি লাভ কৰিছে। তাৰ বিপৰীতে সমাজবাদী পাৰ্টীয়ে 220খন, বিএছপিয়ে 5খন, কংগ্ৰেছে 3খনত আৰু অন্যান্যই 1খন আসনত অগ্ৰগতি লাভ কৰি আছে। ঠিক সেইদৰে উত্তৰাখণ্ডত 7খন বিধানসভা আসনৰ ভিতৰত বিজেপিয়ে 44খন, কংগ্ৰেছে 23খন আৰু অন্যান্যই 3খন আসনত আগবাঢ়ি আছে। পঞ্জাৱত 117খন বিধানসভা আসনৰ ভিতৰত বিজেপিয়ে 2খনত, কংগ্ৰেছে 18খনত আৰু আম আদমি পাৰ্টীয়ে 90খন আসনত অগ্ৰগতি লাভ কৰি থকাৰ বিপৰীতে অন্যান্যই 7খন আসনত আগবাঢ়ি আছে। আনপিনে গোৱাৰ 40খন বিধানসভা আসনৰ ভিতৰত বিজেপিয়ে 19খন, কংগ্ৰেছে 12খন, আম আদমি পাৰ্টীয়ে 2খন, অন্যান্যই 7খন আসনত আগবাঢ়ি আছে। চুবুৰীয়া ৰাজ্য মণিপুৰত বিজেপিয়ে 26খন, কংগ্ৰেছে 10খন, এন পি এফ দলে 6খন, এন পি পি দলে 10খন আৰু অন্যান্যই 8খন আসনত অগ্ৰগতি লাভ কৰিছে। এক প্ৰকাৰে উত্তৰ প্ৰদেশ, উত্তৰাখণ্ড, গোৱা, মণিপুৰত ভাৰতীয় জনতা পাৰ্টীয়ে বৃহৎ অগ্ৰগতি লাভ কৰিছে। পঞ্জাৱত কংগ্ৰেছৰ দৰ্প চূৰ্ণ কৰি আম আদমি পাৰ্টীয়ে এইবাৰ বিধানসভা নিৰ্বাচনত বৃহৎ অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে। এক প্ৰকাৰে চৰকাৰ একক সংখ্যাগৰিষ্ঠ লাভ কৰি চৰকাৰ গঠনৰ দিশে আগবাঢ়িছে আম আদমি পাৰ্টী। এনেদৰে আজি দেশৰ 5খন ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ ভোট গণনা পুৱা 8 বজাৰ পৰা আৰম্ভ হৈছে। উত্তৰ প্ৰদেশ, উত্তৰাখণ্ড, পাঞ্জাব, গোৱা আৰু মণিপুৰ বিধানসভা নিৰ্বাচনৰ ভোট গণনা পুৱা 8 বজাৰ পৰা আৰম্ভ হৈছে। পুনৰবাৰ জনাইছো, শেহতীয়া খবৰ অনুসৰি উত্তৰ প্ৰদেশৰ 403খন বিধানসভা আসনৰ ভিতৰত বিজেপিয়ে 273খনত অগ্ৰগতি লাভ কৰি থকাৰ বিপৰীতে সমাজবাদী পাৰ্টীয়ে 120খন, বিএছপিয়ে 5খন, কংগ্ৰেছে 3খন, অন্যান্যই 1খন আসনত অগ্ৰগতি লাভ কৰিছে। ঠিক সেইদৰে উত্তৰাখণ্ডত 70খন বিধানসভা আসনৰ ভিতৰত বিজেপিয়ে 44খন, কংগ্ৰেছে 23খন আৰু অন্যান্যই 3খন আসনত অগ্ৰগতি লাভ কৰিছে। পঞ্জাৱৰ 117খন বিধানসভা আসনৰ ভিতৰত বিজেপিয়ে 2খনত, কংগ্ৰেছে 18খন আৰু আম আদমি পাৰ্টীয়ে 90খন, অন্যান্যই 7খন আসনত অগ্ৰগতি লাভ কৰিছে। গোৱাৰ 40খন বিধানসভা আসনৰ ভিতৰত বিজেপিয়ে 19খন, কংগ্ৰেছে 12খন, আম আদমি পাৰ্টীয়ে 2খন, অন্যান্যই 7খন আসনত অগ্ৰগতি লাভ কৰিছে। আনহাতে চুবুৰীয়া ৰাজ্য মণিপুৰত বিজেপিয়ে 26খন, কংগ্ৰেছে 10খন, এন পি এফ দলে 6খন, এন পি পি দলে 10খন আৰু অন্যান্যই 8খন আসনত অগ্ৰগতি লাভ কৰিছে। এক প্ৰকাৰে উত্তৰ প্ৰদেশ, উত্তৰাখণ্ড, গোৱা, মণিপুৰত ভাৰতীয় জনতা পাৰ্টীয়ে বৃহৎ অগ্ৰগতি লাভ কৰিছে। 4খন ৰাজ্যতেই বিজেপিয়ে চৰকাৰ গঠন কৰাটো এক প্ৰকাৰে নিশ্চিত হৈ পৰিছে। বৃহৎ আসনৰ ব্যৱধানত বিৰোধী দলসমূহৰ তুলনাত অগ্ৰগতি লাভ কৰিছে ভাৰতীয় জনতা পাৰ্টী। ভাৰতীয় জনতা পাৰ্টীয়ে উত্তৰাখণ্ড, গোৱা, মণিপুৰ, উত্তৰ প্ৰদেশত চৰকাৰ গঠন কৰাৰ দিশে আগবাঢ়িছে। বৃহৎ আসনৰ ব্যৱধানত অগ্ৰগতি লাভ কৰি আছে ভাৰতীয় জনতা পাৰ্টীয়ে।